নমস্কাৰ সকলোকে স্বাগতম জনাইছো ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই কেইদিন মানৰ আগতে এটা ভিডিঅ'ত কৈছিলো যে দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে HSLC 2023 বাবে মই ইংৰাজী বিষয়ত স্পেশাল ক্লাছ দিম বুলি গতিকে আজিৰ প্ৰথমটো স্পেশাল ক্লাছ আৰু আজিৰ এই প্ৰথমটো ক্লাছত আমি তোমালোকৰ ইংলিছ টেক্সট বুক যিখন ফাৰ্স্ট ফ্লাইট বুক আছে তাৰ প্ৰথমটো লেসন এ লেটাৰ টু গড আলোচনা কৰিম তো তোমালোকে কিতাপখন উলিয়াই লোৱা আৰু লগতে বহি আৰু কলমো উলিয়াই লোৱা ঠিক আছে তো আগবাঢ়িছো আমি লেসনটো লৈ তো প্ৰথম কথা যেটো লেসন আছে এ লেটাৰ টু গড এই লেসনটোৰ অথৰজন বা ৰাইটাৰজন হৈছে GL ফুয়েন্টেছ ঠিক আছে গতিকে তোমালোকে এটা কথা মন কৰিবা আমি যেতিয়া যিকোনো এটা লেসন পঢ়ো বা কিবা এটা কবিতা পঢ়ো সেই কবিতাটোৰ বা সেই লেসনটোৰ ৰাইটাৰজন কোন সেই কথাটো প্ৰথম মনত ৰাখিব লাগিব ঠিক আছে গতিকে এই লেটাৰ টু গড এই লেসনটোৰ অথৰজন হৈছে ৰাইটাৰজন হৈছে GL ফুয়েন্টেছ প্ৰশ্ন আহিব পাৰে হু ইজ দা ৰাইটাৰ অফ দা প্ৰ'জ পিজ এ লেটাৰ টু গড তেতিয়া আমি আনসাৰটো লিখিব লাগিব GL ফুয়েন্টেছ ইজ দা ৰাইটাৰ অফ দা প্ৰ'জ পিজ এ লেটাৰ টু গড ঠিক আছে আৰু এটা কথা মন কৰিবা আমি যেতিয়া ষ্টৰী এটা পঢ়িবলৈ যাওঁ লেসনটা পঢ়িব যাওঁ তেতিয়া প্ৰথম we have to understand the title of the lesson so if we see the title of the story a letter to god we can understand from the title that someone writes a letter to god so in this story we are going to know who is that person and why does he write a letter to god does god answer his letter if yes how ঠিক আছে মই কি কলো যে এই যেটো লেসন হয় লেটাৰ টু গড লেসনটো কোনো এজন ব্যক্তিয়ে ভগৱানলৈ চিঠি লিখিছে আৰু তেখেতে কিয় লিখে চিঠিখন আৰু ভগৱানে ৰিপ্লাই দিয়ে নে যদি দিয়ে বা নিদিয়ে কেনে গৈ ঠিক আছে হেখিনি কথা পাম এতিয়া ইয়াত বিফৰ ইউ ৰিড কি দিছে সোৱা দে সে faith can move mountains but what should we put our faith in this is the question this story delicately poses Lenso is a farmer who writes a letter to God when his crops are ruined asking for 100 pesos. তো ইয়াতে খুব ধুনিয়াকে এটা কথা আছে ইয়াতে মন কৰিবা Lenso is a farmer who writes a letter to God. Lenso হৈছে এজন কৃষক খেতিয়ক যিজনে writes a letter to God. যিজনে ভগৱানলৈ এখন চিঠি লিখে গতিকে আমি প্ৰথম কথা পালো যে এই যিজনে চিঠি যে লিখিব সেইজন হৈছে Lenso ঠিক আছে Lenso writes a letter to God ঠিক আছে তাৰ পিছত কি কৈছে চাবা when his crops are ruined যেতিয়া তেখেতৰ শস্যবোৰ ধ্বংস হৈ যায় নষ্ট হৈ যায় তেতিয়াই তেখেতে ভগৱানলৈ এখন চিঠি লিখে does Lenso's letter reach God এই লেন্সৰ যিখন চিঠি এই চিঠিখন গৈলৈ ভগৱানৰ ওচৰ পায়গেনে does God send him the money আৰু ভগৱানে তেখেতলৈ টকা পঠিয়ায়নে আৰু এটা কথা ইয়াতে ক'ব থাকি গল যে asking for 100 pesos যে ভগৱানলৈ যে চিঠি লিখে লেন্সৱে কি কাৰণে লিখে asking for 100 pesos 100 pesos বিচাৰি লৈ এটা pesos শব্দটো pesos মানে হৈছে কারেন্সি অফ লেটিন আমেৰিকা ঠিক আছে এটো তোমালোকে লিখি লবা ইম্পৰ্টেন্ট হয় কারেন্সি অফ লেটিন আমেৰিকা ঠিক আছে কারেন্সি অফ লেটিন আমেৰিকা পেসোস মানে যেনেকৈ আমি ইয়াত ইন্ডিয়াত রুপিস বুলি কওঁ ঠিক তেনেকৈ লেটিন আমেৰিকাত পেসোস কয় ঠিক আছে এটো শব্দ অৰ্থ আহে তোমালোকে লিখি লবা পেসোস মিন্স কারেন্সি অফ লেটিন আমেৰিকা ঠিক আছে তাৰ পিছত এইখিনি কথা আমি নপঢ়িলেও হ'ব ঠিক আছে এতিয়া তোমালোকে ভালদৰে মন কৰিবা আমি মূল পাঠটোলৈ আগবাঢ়িছো The house, the only one in the entire valley, set on the crest of a low hill. From this height, one could see the river and a field of ripe corn dotted with the flowers that always promised a good harvest. The only thing the earth needed was a downpour or at least a shower. Throughout the morning, Lenso, who knew his fields intimately, had done nothing else but see the sky towards the northeast. To yat ki kole saba the house the only one in the entire valley. Ghor eta jitu eta সমগ্ৰ ভেলিৰ এটা সমগ্ৰ উপত্যকাত এটাই ঘৰ যিটো set on the crest of a low hill. Low hill mean চাপৰ এখন পাহাৰ ঠিক আছে মই ছবি অকাত বৰ এক্সপার্ট নহয়
মই জাস্ট বুজাবৰ কাৰণে লিখিছোঁ এইটো যেনিবা সাপোজ যেন এটো পাহাৰ বুলি ধৰি ললো দেই এইটো যেনিবা এটা পাহাৰ ঠিক আছে এতিয়া এই পাহাৰখন বৰ বেছি ওখ নহয় সাপৰ হয় ঠিক আছে আৰু এই যেটো উপত্যকা এই উপত্যকাটোত কেৱল মাত্ৰ এটাই ঘৰ আছে বুলি কৈছে আৰু এই একেবাৰে এই ওপৰৰ অংশত আছে ঠিক আছে ইয়াতে আছে আৰু ঘৰ এটা আছে যেনিবা ধৰি লোৱা এটো ঘৰ বুলি ধৰি ললো আমি ঠিক আছে এটো ঘৰ বুলি ধৰি ললো তোমালোকে নাহাহিবা ছবি অকাত মই এক্সপার্ট নহয় আৰু ভালকে আঁকি উঠকা নাই ঠিক আছে গতিকে এই যেটো ঘৰ এটো একেবাৰে টপত অৱস্থিত ঠিক আছে ক্ৰেষ্ট মিন্স টপ অফ এ হিল ঠিক আছে ক্ৰেষ্ট মানে কি টপ অফ এ হিল ঠিক আছে ক্ৰেষ্ট শব্দটো আমি লিখিলম C R E S T ক্ৰেষ্ট মিন্স টপ অফ এ হিল টপ অফ এ হিল এইবিলাকে তোমালোকে লিখি লবা কিন্তু দেই ক্ৰেষ্ট শব্দটো অৰ্থ আহি থাকে তোমালোকৰ পৰীক্ষাত ক্ৰেষ্ট মিন্স টপ অফ এ হিল তো ইয়াত ক'লে যে এটা ঘৰ একমাত্ৰ ঘৰ যিটো এটা সাপৰ পাহাৰৰ একেবাৰে ওপৰৰ অংশত অৱস্থিত আৰু এই ঘৰটো obviously লেন্সৰ হ'ব ঠিক আছে from this height one could see the river and a field of ripe corn dotted with the flowers that always promised a good harvest আৰু সেই উচ্চতাটোৰ পৰা তাৰ মানে এই স্থানৰ পৰা লেন্সৰ ঘৰৰ পৰা এই উচ্চতাটোৰ পৰা one could see the river নদীখন দেখা পোৱা যায় এই তলত যিখন নদী আছে ইফালে তলত নদী এখন আছে আৰু এই নদীখন তোমাৰ এই উচ্চতাৰ পৰা খুব ধুনিয়াকৈ দেখা পোৱা যায় ঠিক আছে from this height one could see the river এই ৰিভাৰখন দেখা পোৱা যায় আৰু কি কৈছে and the field of ripe corn dotted with the flowers আৰু যিখিনি মাকৈ যিখিনি পথাৰ আছে মাকৈ খেতি কৰা যিখন পথাৰ হয় সেই পথাৰখনো দেখা পোৱা যায় যিখিনি dotted with flowers that means গুটে ফুলেৰে পৰিপূৰ্ণ হৈ আছে dotted শব্দটো অৰ্থ হৈছে তোমাৰ full of ঠিক আছে পৰিপূৰ্ণ dotted means full of গুটে ফুলেৰে পৰিপূৰ্ণ হৈ আছে যিয়ে প্ৰমিস কৰে সদায় যে খুব ভাল ফসল হ'ব বুলি তাৰ মানে এটো কথা এটোৱে ক'ব বিচাৰিছে যেতিয়া তোমাৰ ধৰিলো আমি ধাননি পথাৰ এখন যেতিয়া পুনে ধান উলাবলৈ আৰম্ভ কৰে তেতিয়া হেখিনি যদি আমি চাও তেনেহলে দেখিলো আমি অনুমান কৰিব পাৰো যে এখিনি এবাৰ খেতি ভাল হ'ব কোৱাইট সিমিলাৰলি কি হয় কৰ্ণৰ ক্ষেত্ৰত খুব ধুনিয়াকৈ যদি ফুল ফুলি থাকে দেখা পোৱা যায় তেতিয়া হলে আমি অনুমান কৰি ল'ব পাৰো যে এবাৰ মাকৈ খেতিটো ভাল হ'ব উৎপাদনটো খুব ভাল হ'ব তেনেকৈ বুলি অনুমান কৰিব পাৰো তো হেতু কথাই কৈছে ইয়াতে the only thing the earth needed was a downpour or at least a shower কেৱল এটাই মাত্ৰ বস্তুৰ প্ৰয়োজন হৈছিল সেই সময়ত সেই পথাৰখনত কৰ্ণফিল্ডখিনিত যে downpour or at least a shower downpour মানে অলপ ডাঙৰ কৈ দিয়া বৰষুণ জাক আৰু shower মানে সৰু খুৰা চিপচিপিয়া বৰষুণ জাক ঠিক আছে downpour means তোমাৰ heavy fall of rain এটো আমি লিখিলাম ঠিক আছে শব্দ অৰ্থ বল তোমালোকক মই যিবোৰ শব্দ অৰ্থ লিখি দিছো হেবোৰ লিখি লবা ইম্পৰ্টেন্ট ঠিক আছে ডটেড লিখিলা তোমালোকে নেক্সট এতিয়া শব্দ এটা ওলাইছে ইয়াতে ডাউনপোৰ ঠিক আছে ডাউনপোৰ ইয়াত ধৰিবলৈ অসুবিধা হ'ব মই ওপৰত লিখিব লাগিব ঠিক আছে একেটা লিখি ললাই ডাউনপোৰ মানে heavy fall of rain ঠিক আছে heavy fall of rain তাবা এই shower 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 মানে light fall of rain বুলি ক'ব পাৰো LIGHT light fall of rain মই লিখি নাই থকা তাৰ মানে পাতল বৰষুণ যাক ঠিক আছে তোমাৰ লাইট ৰেইন যাক কয় তাৰ পিছত নেক্সট কি কৈছে সোৱা throughout the morning Lenso who knew his fields intimately had done nothing else but see the sky towards the northeast আৰু সেই দিনাখনি ৰাতিপুৱা লেন্সোৱে একো কৰা নাছিলে কেৱল মাত্ৰ তেখেতে নৰ্থ ইষ্টৰ উত্তৰ পূবৰ আকাশখনৰ ফাললৈ চাই আছিল আকাশখনৰ দিশে চাই আছিল ঠিক আছে কেৱল নৰ্থ ইষ্টৰ দিশে চাই আছিল ঠিক আছে এতিয়া ধৰিব পাৰিবা গটিকা আমি ইয়াত কথাখিনি কি পালো চাবা যে এটাই একমাত্ৰ ঘৰ আছিল সমগ্ৰ ভেলিত আৰু সেই ভেলিটো ক'ত আছিল যে এখন সাপৰ পাহাৰৰ একেবাৰে ওপৰ অংশত আছিল আৰু তাতে লেন্সৰ ঘৰটো আছিল আৰু সেই লেন্সৰ ঘৰটোৰ যিমানটো উচ্চতাত আছে সেই উচ্চতাৰ পৰা তোমাৰ তলত যিখন নদী বৈ গৈছে সেই নদীখন দেখা পোৱা যায় লগতে যিখিনি মাকৈ খেতি কৰা যিখিনি পথাৰ আছে সেই পথাৰবোৰ দেখিবলৈ পোৱা যায় আৰু সেই পথাৰবোৰ খুব ধুনিয়াকৈ ফুলেৰে পৰিপূৰ্ণ হৈ আছিল যিটো প্ৰমিস কৰে যে ভাল ফসল
সেই বছৰ উৎপাদন হ'ব বুলি আৰু সেই পথাৰ জাকত এটাই বস্তুৰ প্ৰয়োজন হৈছিল সেই সময়ত সেই জাক হৈছে এজাক বৰষুণৰ ঠিক আছে আৰু সেই কাৰণে সেইদিনা গোটেই ৰাতিপুৱা লেন্সো একো কৰা নাছিলে কেৱল মাত্ৰ এই উত্তৰ পূব দিশৰ আকাশখনলৈ চাই আছিলে ঠিক আছে শব্দ অৰ্থ এখিনি লিখিলা আৰু ইয়াতে এন্টায়াৰ শব্দটো থাকি গৈছে হেতু তোমালোকে লিখি লবা ইয়াৰ এটো পৰীক্ষাত আহি থাকে এন্টায়াৰ মানে হৈছে হোল সমগ্ৰ গোটেই ঠিক আছে গতিকে শব্দ অৰ্থ এখিনি লিখিলা তাৰ পিছত নেক্সট এতিয়া আমি আহিলো এই যেটো প্যাৰাগ্ৰাফ আমি পঢ়িলো এই প্যাৰাগ্ৰাফৰ পৰা কেবাটাও প্ৰশ্ন ওলাব ঠিক আছে সেই প্ৰশ্ন উত্তৰখিনি কৰিম আৰু মই তোমালোকক এটা কথা কৈলো আমি এই লেসনটো প্ৰত্যেকটো লেসন অকল এই লেসন বুলি নহয় আমাৰ ভিডিওবোৰ কেবাটাও পাৰ্টত হ'ব ঠিক আছে কাৰণ এটা ভিডিওত যদি গোটেই লেসনটো বুজোৱা হয় তেনেহলে বহুত সময় হ'ব আৰু বহুত সময় হোৱাৰ লগে লগে তোমালোকৰো অশান্তি লাগিব আৰু মোৰো অকমান আপলোড দিবলৈ অকমান অসুবিধা হয় আসলতে মই তোমাৰ পৰহি দিনা মই ভিডিও বনাইছিলো এই লেসনটোৰ ওপৰত তোমাৰ 35 মিনিটছৰ হ'ল কিন্তু 35 মিনিটছৰ হোৱাৰ লগে কি হ'ল ভিডিওটো 2 GB হৈ গ'ল আৰু আপলোড কৰিবলৈ অসুবিধা হৈ গ'ল সেইকাৰণে মই সেই ভিডিওটো ডিলিট কৰি দিব লগা হ'ল পুনৰ আজি আকৌ এই ভিডিওটো মই শুট কৰিছো গতিকে এটা প্যাৰাগ্ৰাফকে যাম ঠিক আছে কিন্তু আমি এনেকুৱা ধৰণেৰে আলোচনা কৰিম আৰু আমি প্ৰশ্ন উত্তৰৰ লগতে কৰিম যাতে তোমালোকৰ পৰীক্ষাত যাতে প্ৰশ্ন এনেকুৱা নহয় যে এটো মাজৰ পৰা আহিলে এটো মই কৰাই নাছিল তেনেকুৱা তোমালোকৰ নহয় প্ৰত্যেকটো লেসন তাৰ যিমান কোৱেশ্চন ওলাব পাৰে এটা প্যাৰাগ্ৰাফত আমি তেনেদৰে আলোচনা কৰিম ঠিক আছে আৰু মই হেতু কাৰণে তোমালোকক মই কৈছিলো হেদিনা যে তোমালোকে ভিডিও চাইলৈ যদি ষ্টাডি কৰা মই যিদৰে কৈ যা তোমালোকৰ এক্সট্ৰাকে কোনো পঢ়াৰ প্ৰয়োজন নহব ঠিক আছে বাৰু যি কি নহওক এতিয়া আমি প্ৰশ্নলৈ আগবাঢ়িছো ঠিক আছে এটো মহাৰি দিছো এতিয়া আমি প্ৰথম নাম এটা পাইছো যে লেন্সো কোন হয় সেই কথাটো আমি স্পষ্টকৈ পালো ইয়াতে প্ৰথম হয় নহয় গতিকে প্ৰথম আমি হেতু প্ৰশ্নই লিখিম যে হু ওয়াজ লেন্সো প্ৰথম আমি এক নম্বৰ এটা কলো যে ৰাইটাৰজনৰ নামটো হু ইজ দা writer of the prose piece a letter to God আমি আনসারটো লিখিলো GL Fuentes is the writer of the prose piece a letter to God হয় না তাৰ পিছত নেক্সট এটো 2 নম্বৰ হইলো 2 নম্বৰ কোৱেশ্চনটো হ'ব কি যে who is Lenso যদি was আহে was এ লিখিবা উত্তৰটো is আহিলে is লিখিম ঠিক আছে who is Lenso বা who was Lenso আমি লিখিব লাগিব Lenso is a diligent শব্দটো ভৰাই দিম ইয়াত মাজত diligent মানে পৰিশ্ৰমী ঠিক আছে এটো পাছত আমি পামগে কথাটো diligent farmer কোৰ আছিল এজন কোৰ ফাৰ্মাৰ আছিল নিশ্চয় লেটিন আমেৰিকা পেছো শব্দটো পাই আমি গম পাইছিলো ফাৰ্মাৰ অফ লেটিন আমেৰিকা ঠিক আছে অফ লেটিন আমেৰিকা Who is Lenso? Lenso is a diligent farmer of Latin America. মই কৈছো যদি প্ৰশ্নটো was আহে তেনেহলে এই is টো ঠাইত আমি কিন্তু was লিখিব লাগিব Lenso was a diligent farmer of Latin America ঠিক আছে এটো এক নম্বৰ কাৰণে আহিব গতিকে ইমান কোন লিখিলেই হ'ব ঠিক আছে আৰু দীঘল কৰিম বুলি ক'লে পাৰি কিন্তু এটো প্ৰয়োজন নাই কাৰণ এটো আহিলে পৰীক্ষা তোমালোকৰ এক নম্বৰে আহিব ঠিক আছে তাৰ পিছত আমি 3 নম্বৰ কোৱেশ্চনলৈ আগবাঢ়িছো এবাৰ 3 নম্বৰ কোৱেশ্চন হ'ব পাৰে ইয়াতে যে লেন্সৰ ঘৰটো ক'ত অৱস্থিত ইয়াত খুব ধুনিয়াকে দিয়া আছে প্ৰথম লাইনটোতে গতিকে কোৱেশ্চনটো হ'ব পাৰে where was Lenso's house ঠিক আছে where was Lenso's house বা where was Lenso's house situated এনেকে বুলিও দিব পাৰে এতিয়া where was Lenso এটো উত্তৰটো লিখিলে হ'ব Lenso's house was ধৰিব পাইছা নহয় ন was set on the top of a low hill top of a low hill ঠিক আছে কি কলো Lenso's house was set on the top of a low hill set শব্দটো ঠাইত তোমালোকে situated শব্দটো ইউজ কৰিব পাৰা ঠিক আছে where was Lenso's house situated বা where was Lenso's house উত্তৰটো এটো হ'ব Lenso's house was situated on the top of a low hill ঠিক আছে এই যেটো টপ শব্দটো এই টপ শব্দটো ঠাইত তোমালোকে crest শব্দটো ইউজ কৰিব পাৰা crest ঠিক আছে crest means top of a hill কৈছিলো হয় না নহয় তাৰ পিছত next আহিলে from this height one could see the river and a field of ripe corn dotted with the flowers that always promised a good harvest এটো পুৰা এটা প্ৰশ্ন হ'ব পাৰে মই এটা ওপৰৰ প্ৰশ্নটো মহাই দিম তোমালোকে নিশ্চয় লিখি ললা এটো
মই এটো মহাই দিম দেই এবাৰ মই প্ৰশ্নবোৰ লিখোঁ তেনে মই ভিডিওটো পোষ্ট কৰি লওঁ দেই নহলে সময়টো বহুত দীঘলীয়া হ'ব দীঘলীয়া হোৱাৰ লগে লগে আকৌ পুনৰ মই হি আগৰ ভিডিওটো গতে হ'ব আপলোড কৰিব নোৱাৰিম ঠিক আছে মই ৰখাই লওঁ তো নেক্সট কোৱেশ্চনটো মই লিখি ললো ফ্ৰম হোৱেৰ ওৱান কুড সি দা ৰিভাৰ কোন কোৰ পৰা নদীখন দেখা পোৱা যায় আমি নিশ্চয় পাইছে যে ওৱান কুড উত্তৰটো লিখিব লাগিব ওৱান কুড see the river from the Lenso's house ঠিক আছে one could see the river from the Lenso's house Lenso's ঘৰটোৰ পৰা কি বুলি কয় নদীখন দেখা পোৱা যায় না এতিয়া ইয়াত যেটো from the Lenso's house লিখিছো এটো নিলিখিলৈ কিন্তু top of the hill বুলি লিখিলো হ'ব one could see the river from the top of the hill বুলি লিখিলো উত্তৰটো শুদ্ধ হ'ব ঠিক আছে এই top of the hillৰ এই ওপৰৰ অংশটোৰ পৰা হেতু হ'ব বা এটো হ'ব one could see the river from the Lenso's house ঠিক আছে তাৰ পিছত নেক্সট তোমাৰ কোৱেশ্চন হ'ব পাৰে the only thing the earth needed এটো এনেকৈ আহিব হে পৰীক্ষাত আহিছে এটো আগতে প্ৰিভিয়াস ইয়াৰত SSLC গতিকে মই তেনেকৈ লিখি দিম এটো কোৱেশ্চনটো 5 নম্বৰ কোৱেশ্চন মই লিখি লওঁ দেই তো প্ৰশ্নটো মই লিখি ললো the only thing the earth needed তাৰ পিছত তলত এনেকৈ প্ৰশ্ন দি দিয়ে what was the only thing হেই একমাত্ৰ বস্তুটো কি আছিল গতিকে এটো উত্তৰটো আমি লিখিব লাগিব the only thing the earth needed was a downpour or at least a shower ঠিক আছে এটো হ'ব কি the only thing the earth needed was a downpour or at least a shower ঠিক আছে next question তো মই লিখিলো আকৌ তো next question তো মই লিখিলো what did Lenso do throughout the morning ঠিক আছে গোটেই ৰাতিপুৱাটো লেন্সে কি কৰিছিল গতিকে এটো লিখিব লাগিব আমি প্ৰথম throughout শব্দটো লিখি লওঁ throughout the morning Lenso was looking at the sky কোনটো দিশে চাইছিলে towards the northeast এটো লিখিলে হ'ল throughout the morning Lenso was looking at the sky towards the northeast ঠিক আছে গটিকে এই প্যাৰাগ্ৰাফটোৰ পৰা যিমানখিনি কোৱেশ্চন উলিয়াব পাৰি সেই কোৱেশ্চনখিনি আমি উত্তৰবোৰ লিখিলো তোমালোকে এইখিনি লিখি লবা আৰু মুখস্থ কৰিবা ঠিক আছে আৰু তোমালোকক মই হেদিনা কৈছিলো যি সকলে কোৱেশ্চন বেংক লোৱা নাই সেই সকলে কোৱেশ্চন বেংকখন কিনি লবা হেখনে তোমালোকক বহুত সহায় কৰিব আৰু সেইখনো পাছত মই ফলো কৰিম তোমালোকৰ লেসনটো পঢ়াই হেক কৰি লম তাৰ পিছত সেই কোৱেশ্চন বেংকত কি কি প্ৰশ্ন থাকি গল আমি লিখিবলৈ উত্তৰ লিখিবলৈ বাকি থকা সেইখিনি মই তোমালোকক লিখি দিম পৰৱৰ্তী পৰ্যায়ত গৰিকে তোমালোকে যি সকলে সেই কোৱেশ্চন বেংকখন কিনা নাই কিনি লবা মই ডেসক্ৰিপচনত তোমাৰ Amazonৰ লিংকটো দি দিম তোমালোকে অনলাইনত কিনি লব পাৰিবা ঠিক আছে গটিকে আজিৰ ভিডিওটো সামৰিছো নেক্সট ভিডিওত আমি নেক্সট প্যাৰাগ্ৰাফটো আলোচনা কৰিম আকৌ পুনৰ এনেদৰে তাৰ পৰা যিমানখিনি কোৱেশ্চন উলিয়াব পাৰে আমি সেইখিনি লিখিম ঠিক আছে গটিকে তোমালোকে এইখিনি ভালদৰে পঢ়া আৰু নেক্সট ভিডিও তোমালোকে কাইলৈ পাই যাবা ঠিক আছে ধন্যবাদ